চলিত বৰ্ষৰ প্ৰথমটো চন্দ্ৰগ্ৰহণ দেখিবলৈ পোৱা যাব 26 মে তাৰিখে, অৰ্থাৎ আজি। জ্যোতিৰ্বিজ্ঞানীসকলে জানিবলৈ দিছে যে এই চন্দ্ৰগ্ৰহণ দেশৰ বিভিন্ন স্থানত দেখিবলৈ পোৱা যাব। ক'ৰবাত যদি স্পষ্টভাৱে দেখা যাব, তেন্তে আন ক'ৰবাত আংশিকভাৱে দেখা পোৱা যাব। কেন্দ্ৰীয় বতৰ বিজ্ঞান বিভাগৰ পৰা লাভ কৰা তথ্য অনুসৰি আজি নিশা ছিকিমক বাদ দি আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ লগতে পশ্চিমবংগ, উৰিষ্যা আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ উপকূলৱৰ্তী অঞ্চলসমূহত আংশিক চন্দ্ৰগ্ৰহণ দেখিবলৈ পোৱা যাব। আকৌ দেশৰ বিভিন্ন স্থানত চন্দ্ৰগ্ৰহণ দেখিবলৈ পোৱা যাব ছুপাৰ মুন আকাৰত। ভাৰতীয় বতৰ বিজ্ঞানৰ তথ্য অনুসৰি চন্দ্ৰগ্ৰহণ আৰম্ভ হ'ব 3:15 আৰু শেষ হ'ব 6:23। আনহাতে এই চন্দ্ৰগ্ৰহণৰ পূৰ্ণগ্ৰাস আৰম্ভ হ'ব 4:39 আৰু শেষ হ'ব 4:58। চুবুৰীয়া পশ্চিমবংগৰ মালদহৰ পৰা সন্ধিয়া 6:21 ইয়াক দেখা পোৱাৰ বিপৰীতে আমাৰ অসমত দেখা পোৱা যাব তেনেই কম সময়ৰ বাবে। আপুনি বাৰু এই বিৰল দৃশ্য উপভোগ কৰিবলৈ উৎসুকনে?